আমার খানা বনোয়া স্টার্ট হয়েছে, এই তলত করি আছে, ছাতর তলত, মানে রোদ না, উপর বহুত রোদ হয়েছে, এখানে তল দেখি বনায় আছে, দেখাই আছো চাই থাকা ফুরি আছে রাঁধনি। আমি ফাইনালি মাংস টেস্ট করবলৈ রেডি হয়েছো, কেনে আছি? বঢ়িয়া বঢ়িয়া বঢ়িয়া। মাংস খাম আমি, বঢ়িয়া বইলে টাকা বেশি বহুত বইলে টাকা বেশি। ভাত খাব লাগে এতিয়া, খাওঁ দে খাই নাই, অলপমান আছে ৰাইট চাইড নেমু নেমু কেনে এটা কজি কজি মই বনাইছো, কেনে আছো? আরো হাবি ইউটিউবত যাব পিয়াজ কি
এখন ডিপিএসৰ মানে দিল্লী পাব্লিক স্কুলৰ এণ্ট্ৰি পইণ্ট। এই বাছ আমি যাই আছোঁ, স্কুলখন দেখাই আছোঁ অকণ দেখিম। গাইজ, এখন দিল্লী স্কুলৰ মেইন গেট, আগত দেখি স্কুলখন আছে। মই কোৱা নাই আকৌ মনে মনে ইমানটো দেখাব নোৱাৰি, দেখাইছোঁ অলপমান দূৰৰ পৰা ৰখাই দিছোঁ। আৰু ধৰি লওক উঠি আছে, উঠি আছে, অঁ বঢ়িয়া, দেখাই দিম কথা গীতা কাৰণে ৰাখছোঁ। লাইক কৰিব আৰু ৰ দিম, ৰ ফাইনেলি খানা খাওয়া শেষ আৰু অলপমান ঘূৰিলো, ভিডিঅ'টো চাইছি এম্বাচন আৰু আমি দুটা যাই আকৌ এই লওক আৰু গাইজ ৱেডাৰ চেক কৰক, মস্ত ৱেডাৰ। এইবাৰতো বৰষুণ আহিব বুলি ভাবিছিলোঁ কিন্তু বৰষুণ নিদিলে দেখোন, ৰাতিলৈ কি দিয়ে নেকি কিবা আৰু যাই আকৌ ঘৰ প্ৰতি বহুত দিনৰ লগ পালোঁ। এক্সট্ৰিম ফ্ৰিকুৱেঞ্চি ব্লগ, হেল্ল' ফাংচনৰ কাৰণে নেকি প্ৰগ্ৰেমৰ কাৰণে? গাইজ ইয়াৰ আছে 13 তাৰিখে প্ৰগ্ৰেম, চব চাবা আহিলে হ'ল আমাৰ চকুত। আৰু আমাৰ ভিডিঅ' পাৰ্টনাৰ সৌৰভ মালী ব্লগ, য়েছ গাইজ ভিডিঅ' পাৰ্টনাৰ মই, আই এম ইয়ে চেক কৰে গাইজ গধূলি গধূলি। ভিডিঅ'টো ইমান হেৰি লৈছিল, যদি চাই ভাল পাইছে লাইক কৰিব আৰু নতুন ভিডিঅ' ছাবস্ক্ৰাইব কৰিব। আৰু বহুত দিনৰ পৰা ক্লাছ দিলোঁ না, সেইকাৰণে চবেই মৰম দেখাই দিব, বহুত দিন মই ক্লাছ দিয়া হৈছিলোঁ। আৰু অলপমান নতুন তেতিয়ালৈ টাটা।